হেল্ল' এভৰিৱান, আপোনালোকক দেখাওঁ এইবোৰ নতুনকৈ আহিছে আপোনাৰ ক্ৰিষ্টেল ব্ৰেচলেটছ আছে, এইবোৰ ৰেকি জেমষ্টন কালেকশ্যনছ হ'ব, বহুতখিনি আহি গৈছে আপোনাৰ হেল্থৰ কাৰণে, ৱেট লছ, মানি এট্ৰেকশ্যনৰ কাৰণে, পাইৰাইট আছে, লাভ ৰিলেশ্যনশ্বিপৰ কাৰণে লাভ কোৱাৰ্টাৰ্ছ পাব, প্ৰটেকশ্যন, এইটো হাতত লৈ এইটো প্ৰটেকশ্যন হয়, ট্ৰিপল প্ৰটেকশ্যন, খুব দৰকাৰী বস্তু আমাৰ ডে টু ডে লাইফ, যদি আপোনালোকে কিবা এটা ছাকচেছ কৰিছে দেন প্ৰটেকশ্যন আপোনালোকৰ লগত থাকিলে ভাল, আৰু হাৱলাইটো পাব আপোনালোকে হেল্থ ইছ্যুজৰ কাৰণে, স্কিন ট'নৰ কাৰণে বা নিজৰ হেল্থ ইছ্যুজ যাতে অলপ মানে ভাল হৈ থাকক, কেতিয়াবা বহুত কিছুমান টায়াৰ্ড ফিল কৰে সেইখিনিও বহুতখিনি ক্ষেত্ৰত কাম দিয়ে, আৰু এইবোৰ সব ব্লাড টেষ্টেড হয়, আৰু তাত মোৰ য'ত মোৰ RBC জেমষ্টন বুলি কয় সেইটোৱে মোৰ লগো হয় বা মোৰ নাম হয়, যদি আপোনালোকে ল'ব পাৰিব, এইবোৰ সব ব্লাড টেষ্ট কৰি দিয়া হয়, আৰু আপোনালোকে সব ধৰণৰ ব্ৰেচলেটছ আহি আছে এতিয়া নতুন ষ্টকত ঢেৰ পাব, ক্ৰিষ্টেল ট্ৰিও আপোনালোকক লাগিলে পাব, মই যিখিনি পিন্ধি আছোঁ এনেকুৱা ধৰণৰ পাব, আপোনালোকে মাইণ্ড ক্লিয়াৰৰ কাৰণে ক্লিয়াৰ ক্ৰিষ্টেল পাব, বাচ্চা পঢ়া শুনাৰ কাৰণে আপোনালোকে কনচেনট্ৰেশ্যনৰ কাৰণে পাব, নেচাৰেল ফ্লৰাইড, এংগাৰ কণ্ট্ৰলৰ কাৰণে এমেথিষ্ট পাব, লাকৰ কাৰণে জেড পাব, আৰু এইটো যে চিট্ৰিন, এইটো ৱেল প্ৰস্পেৰিটি ছাকচেছৰ কাৰণে, আৰু পাইৰাইটটো আপোনালোকে জানে, পাইৰাইটটো আমাৰ খুব দৰকাৰী বস্তু, যদি আমি বিজনেছ কৰোঁ তেতিয়াও ভাল, আৰু যদি আমি জবো কৰোঁ, বাট ষ্টিল মানিৰ কাৰণে খুব এট্ৰেকশ্যন থাকে বুলি কয়, একচুৱেলি পাইৰাইট ষ্টনো যদি আপোনালোকক লাগে পাথৰ, সেইবোৰ আপোনালোকে পাই যাব, আৰু বহুতখিনি ষ্টক আহি আছে, অহাৰ লগে লগে আপডেটছবোৰ দি থাকিম আপোনালোকক, চ' আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব মোৰ এই পেজটো, থেংক ইউ।